2008 চনত ৰিহণ দৈমাৰী যেতিয়া জলসিঞ্চন মন্ত্ৰী আছিল তেতিয়াই পানী যোগানখন আমাৰ স্থানীয় বিধায়ক ইলিয়াছ আলী চাহাবৰ উপস্থিতিত উদ্বোধন কৰা হৈছিল। কিন্তু এই আৰম্ভ হোৱাৰ পিছৰ পৰা মাত্ৰ 4-5 দিনমান পানী দিছিলে, তাৰপিছত আৰু আমি এগিলাচ ইমান বছৰে এগিলাচ পানীও পোৱা নাই। আমি শুনিছোঁ 54 লাখ টকাৰ স্কিম এইটো, আমি 54 গিলাচ পানীও পোৱা নাই। এতিয়া আমি আইৰণযুক্ত পানী খাব লগা হৈছে, আমাৰ পেটৰ অসুখ, বহুত অসুবিধা, ইয়াৰ পৰা কোনো লাভালাভ নাই আমাৰ।